নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেল আছামিজ গাৰ্ল কৃষ্ণলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা কেকৰ ৰেচিপি। গতিকে বলকচোন মই কেনেকৈ বনাওঁ চাওঁ। ইয়াৰ কাৰণে মোক দৰকাৰ হ'ব বিস্কিট আৰু মই ইয়াতে 4 পেকেট অৰিঅ' বিস্কিট লৈ লৈছোঁ আৰু অৰেঞ্জ ফ্লেভাৰৰ কাৰণে 2 পেকেট অৰেঞ্জ বিস্কিট লৈছোঁ আৰু চকলেটি ফ্লেভাৰৰ কাৰণে 2টা মই চকলেট লৈছোঁ ডেইৰী মিল্ক আৰু মই 3 পেকেট জেমছ লৈছোঁ। কিয় লৈছোঁ দেখা পাব পিছত। আৰু মই 1 কাপ চেনি লৈছোঁ, বেকিং পাউডাৰ লৈছোঁ, ৰিফাইণ্ড অইল লৈছোঁ আৰু গাখীৰ লৈছোঁ। আৰু আজি মই কেকটো বনাম এইখিনি বস্তুৰে। তেতিয়াহ'লে বলকচোন চাওঁ। এতিয়া মই অৰিঅ' বিস্কিটৰ মাজৰ ক্ৰীমখিনি এনেধৰণে আঁতৰাই লৈছোঁ আৰু একেধৰণে মই অৰেঞ্জ বিস্কিটটো লৈ লৈছোঁ আৰু ইয়াক মই গুড়ি কৰি লৈছোঁ এনেধৰণে। আৰু মই অৰিঅ' বিস্কিটখিনিও ঠিক এনেধৰণে গুড়ি কৰি লৈছোঁ। এয়া দেখিছেনে? এতিয়া মই মিশ্ৰণটো বনাম। ইয়াতে মই দিছোঁ বেকিং পাউডাৰ 1.5 চামুচ আৰু মই ইয়াতে দিম এতিয়া চেনি। যদি আপোনালোকে কোনোবাই মিঠা কমকৈ খায় তেতিয়াহ'লে চেনিটো কমকৈ দিব, কাৰণ বিস্কিটত অলৰেডি মিঠা থাকেই আৰু মই মিঠা বেছিকৈ খাওঁ কাৰণে মই চেনি অকণমান বেছিকৈ দিছোঁ। এয়া এনেদৰে দি দিছোঁ। এতিয়া মই ইয়াতে দিম অৰেঞ্জ বিস্কিটৰ গুড়িখিনি। অৰেঞ্জ বিস্কিট নিদিলেও কথা নাই, কিন্তু মই অৰেঞ্জ ফ্লেভাৰৰ কাৰণে ইয়াতে অৰেঞ্জ বিস্কিট দিছোঁ। আপোনালোকে অৰেঞ্জ বিস্কিট নিদিয়াকৈও বনাব পাৰিব। আৰু আজি কেকটো অকণমান স্পেচিয়েল হয়, মোৰ ছিষ্টাৰৰ বাৰ্থডেৰ কাৰণে মই আজি কেকটো বনাইছোঁ। চ' ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এতিয়া মই এই গোটেইখিনি এনেধৰণে মিহলাই ল'ম। বন্ধুসকল, যদি আপোনালোকৰ মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া মই এইখিনি এনেধৰণে মিক্স কৰি ল'লোঁ। এতিয়া মই ইয়াতে অকণমান বেকিং ছ'ডা দিছোঁ। এতিয়া মই এইখিনি এনেধৰণে মিক্স কৰিছোঁ। ইয়াত দিম মই 1 কাপ গাখীৰ। এয়া কিন্তু গাখীৰখিনি আপোনালোকে একেলগে দি নিদিব, কাৰণ মিশ্ৰণটো কেতিয়াবা ডাঠ হৈ যায় আৰু কেতিয়াবা পাতল হৈ যায়। সেইকাৰণে অলপ অলপকৈ দি বনাব। ইয়াত মই অকণমান ৰিফাইণ্ড অইলো দি দিছোঁ। দি পিনে মই এনেধৰণে মিক্স কৰি লৈ আছোঁ আৰু ইয়াক মই 15 মিনিটমান এনেধৰণে হাতেৰে মিক্স কৰি মোৰ মিশ্ৰণ ৰেডি হৈ গ'ল। এয়া মোৰ মিশ্ৰণ ৰেডি হৈ গ'ল আৰু এনেকুৱাই হ'ব লাগে মিশ্ৰণটো। দেখিছেনে? এতিয়া মই এটা পাত্ৰত ৰিফাইণ্ড অইল লৈ লৈছোঁ আৰু হাতেৰে এনেধৰণে গোটেই চাইডে লগাই লৈছোঁ। ইয়াতে মই টিচু পেপাৰ নাই দিয়া, এখন কাগজত ৰিফাইণ্ড অইল লগাই এনেধৰণে দি দিছোঁ আৰু পাত্ৰটোৰ মাজত এনেধৰণে মই মিশ্ৰণখিনি ঢালি দিছোঁ। আৰু মন কৰিব যে পাত্ৰটোৰ মাজতহে দিব এনেধৰণে ঢালি, আৰু নিজে নিজে ই নিজৰ ঠাই ল'বগৈ। দেখিছেনে বাৰু? আৰু আপোনালোকে এনেধৰণে কেক বনাই খাই পাইছে নে নাই প্লিজ কমেণ্ট কৰি জনাব। এতিয়া মই পাত্ৰটো এনেধৰণে জোকাৰি দিম, কাৰণ ওপৰত বাবলছ নুঠাৰ কাৰণে এনেধৰণে দি দিব। এতিয়া মই 15 মিনিটৰ কাৰণে এখন কেৰাহীত নিমখ দি গৰম হ'ব দিছোঁ আৰু এয়া 15 মিনিট পিছত মই পাত্ৰটো দি দিছোঁ ইয়াতে। দেখিছেনে বাৰু? এতিয়া মই এখন ঢাকনিৰে ইয়াক ঢাকি দিছোঁ আৰু ওপৰত এটা গধুৰ বস্তু দি দিছোঁ। আৰু 45 মিনিট হোৱাৰ পিছত মই ইয়াক চাম বাৰু কেনেকুৱা হৈছে। এয়া 45 মিনিটৰ পিছত কেকটো কি হৈছে চাওঁচোন। এয়া ৱাও, অলৰেডি আমাৰ কেক হৈ গ'ল। এতিয়া মই ইয়াক চেক কৰিমগৈ আৰু মই এখন চামুচেৰে এনেধৰণে ইয়াক দি দিছোঁ। ৱাও, অলপো লগা নাই, মানে আমাৰ কেক হৈ গ'ল ৰেডি। এতিয়া মই এখন চুৰিৰে ইয়াৰ কাষটো এনেধৰণে দি দিম যাতে কেকটো ধুনীয়াকৈ ওলাই আহে আৰু ক'তো লাগি নধৰে।
এতিয়া মই এখন ডিছত কেকটো উলিয়াই লম এয়া ওয়াও কেকটো আসলতে হসাকে বহুত স্পঞ্জি হৈছে দেখিছেনে বাৰু এতিয়া মই কাগজটো উলিয়াই দিম ইয়াৰে এয়া হসাকে কেকটো খাবলৈও খুব বেছি টেস্টি হৈছিলে আৰু বহুত বেছি স্পঞ্জি হৈছে কেকটো এয়া চাওকচোন এয়া দেখিছেনে কেকটো চাগে গম পাইছে কিমান স্পঞ্জি হৈছে কেকটো এতিয়া মই জেমছ কেইটা লৈছিলোঁ যে কি কৰি আছোঁ চাওকচোন এনেধৰণে মই জেমছ কেইটা ভাঙি লৈছোঁ আৰু মই ডেইৰী মিল্কখিনি এনেধৰণে গুলি লৈছোঁ এতিয়া ডেইৰী মিল্কখিনি মই কেকটোৰ ওপৰত এনেধৰণে দি লৈছোঁ এনেকুৱা ধৰণে দি দিছোঁ আৰু মই জেমছখিনি এনেকৈ ওপৰৰ পৰা ছটিয়াই দিছোঁ কেকটো সজোৱাৰ কাৰণে দেখিবলৈও ভাল হয় আৰু খাবলৈও খুব বেছি টেষ্টি হয় আৰু সঁচাকৈ কেকটো দেখিবলৈ খুব বেছি ধুনীয়া হৈছে আপোনালোকেও এনেধৰণে বনাব পাৰে এতিয়া মই ডেইৰী মিল্ক অকণ এনেধৰণে সজাই দিছোঁ ইয়াতে এয়া আমাৰ কেকৰ লুক হৈয়ে গ'ল মোটামুটি এয়া আৰু আমাৰ কেকৰ সম্পূৰ্ণ লুকটো চাব লওকচোন কেনেকুৱা হৈছে এয়া হৈছে আজি আমাৰ কেকৰ লুক দেখিছেনে বাৰু বন্ধুসকল এয়া সঁচাকৈ দেখিবলৈ খুব বেছি ধুনীয়া হৈছে এয়া দেখিছেনে এতিয়া আমি কেকটো কাটি দেখুৱাম এয়া দেখিছেনে এয়া কাটিলোঁ আৰু সঁচাকৈ দে কেকটো বহুত বেছি স্পঞ্জি আৰু টেষ্টি হৈছিলে আপোনালোকেও এনেধৰণে কেকটো বনাই খাব পাৰে খুব ইজি ৰেচিপি হয় এয়া মোৰ কেক খাবলৈ ৰেডি হৈ গ'ল আৰু এয়া আপোনালোকেও টেষ্ট কৰিব পাৰে আৰু বন্ধুসকল মোৰ ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব